আজি আমি পলিনোমিয়ালছৰ ইন্ট্ৰডাকশ্যনটো ডিছকাছ কৰিবলৈ গৈ আছোঁ। পলিনোমিয়ালছ, হোৱাট ইজ পলিনোমিয়ালছ? এন এলজেব্ৰিক এক্সপ্ৰেছন হুইচ হেভ অনলি হোল নাম্বাৰছ এজ দ্য পাৱাৰ অফ দ্য ভেৰিয়েবলছ, মানে যোনটো ভেৰিয়েবল থাকিব তাৰে পাৱাৰটো অকল হোল নাম্বাৰ হ'ব লাগিব, অনলি হোল নাম্বাৰ, ঠিক আছে? এক্সাম্পল, এক্স কিউব মাইনাছ এক্স স্কুৱেৰ প্লাছ ফ'ৰ এক্স প্লাছ ছেভেন, তো এইটো এক্সবিলাক হৈ আছে ভেৰিয়েবল, তো ইয়াৰে যোনটো পাৱাৰটো আছে এইটো হোল নাম্বাৰ হৈ আছে, তো এইটো কি হ'ব? আমাৰ পলিনোমিয়েল হ'ব। আৰু এইটো কোৱা হয় ইট ইজ এ চেইন অফ টাৰ্মছ, ইট ইজ এ চেইন অফ টাৰ্মছ, কাৰণ এই এক্স কিউব এটা টাৰ্ম হৈ আছে, মাইনাছ এক্স স্কুৱেৰ এটা টাৰ্ম হৈ আছে, ফ'ৰ এক্স এটা টাৰ্ম হৈ আছে, ছেভেন এটা টাৰ্ম হৈ আছে, তো এইটো জইন হৈ থাকে, প্লাছ আৰু মাইনাছেৰে জইন হৈ থাকে, ঠিক আছে? বাট টু এক্স টু দি পাৱাৰ মাইনাছ থ্ৰী প্লাছ এক্স স্কুৱেৰ প্লাছ এক্স প্লাছ ফাইভ এইটো পলিনোমিয়েল নহয়, কাৰণ টো হৈছে এইটো এক্সটো ভেৰিয়েবল, ভেৰিয়েবলৰ যোনটো পাৱাৰটো আছে এইটো আমাৰ হোল নাম্বাৰ হ'ব লাগিব, কিন্তু ইয়াতে আছে মাইনাছ থ্ৰী আৰু এইটো হোল নাম্বাৰ নহয়, গতিকে আমাৰ এইটো পলিনোমিয়েল নহ'ব, ঠিক আছে? টাৰ্মছ, এক্স স্কুৱেৰ এটা টাৰ্ম হয়, টুৱাইচ এক্স এটা টাৰ্ম হয়, ইয়াতে দুটা টাৰ্মছ আছে, ঠিক আছে? কেইটা টাৰ্মছ আছে ইয়াতে? টু, টু টাৰ্মছ আছে, ঠিক আছে? তো এই এক্সটো হৈ আছে ভেৰিয়েবল বুলি কোৱা হয়, টুটো কনষ্টেণ্ট বুলি কোৱা হয়, ঠিক আছে? আৰু এইটো এক্স স্কুৱেৰটো এইটোও কওঁ ভেৰিয়েবল বুলি কোৱা হয়। ভেৰিয়েবল বুলি কিয় কোৱা হয়? কাৰণ এইটো ভেৰি কৰে, মানে চেঞ্জ হৈ থাকে, মানে এক্সৰ ভেলু আমি যিকোনো ভেলু ল'ব পাৰোঁ, এক্সৰ ভেলু আমি যিকোনো ল'ব পাৰোঁ, তো এইটো চেঞ্জ হৈ থাকে, তো সেইটো কাৰণে ইয়াক কি কোৱা হৈছে? ভেৰিয়েবল বুলি কোৱা হৈছে, মানে এইটো ভেৰি কৰে, মানে চেঞ্জ হৈ থাকে, ঠিক আছে? তো কোফিচিয়েণ্ট, কোফিচিয়েণ্টটো হৈ আছে মাইনাছ এক্স কিউব, মাইনাছ এক্স কিউবৰ কোফিচিয়েণ্ট হৈছে এক্স কিউব, এক্স কিউবৰ কোফিচিয়েণ্ট হৈছে মাইনাছ ওৱান, মানে ইয়াতে একো নাই, মানে মনে মনে ইয়াতে ওৱান আছে, তো এক্স কিউবৰ কোফিচিয়েণ্ট হৈছে মাইনাছ ওৱান, আৰু এক্স স্কুৱেৰৰ কোফিচিয়েণ্ট হৈছে প্লাছ ফ'ৰ, আমি প্লাছ ফ'ৰ লিখিব নালাগে, আমি ফ'ৰ লিখিলেই হ'ল, ঠিক আছে? তো এক্সৰ কোফিচিয়েণ্ট হৈ আছে ইয়াতে ছেভেন, আৰু এই টুটো হৈ আছে কনষ্টেণ্ট পলিনোমিয়েল বুলি কোৱা হয়, টুটোক কনষ্টেণ্ট, কনষ্টেণ্ট পলিনোমিয়েল বুলি কোৱা হয়, ঠিক আছে? তো জিৰ' পলিনোমিয়েল, কনষ্টেণ্ট পলিনোমিয়েল জিৰ' ইজ কল জিৰ' পলিনোমিয়েল, মানে জিৰ'টো কনষ্টেণ্ট পলিনোমিয়েল হয় আৰু ইয়াক জিৰ' পলিনোমিয়েল বুলি কোৱা হয়, ঠিক আছে? ইয়াক জিৰ' পলিনোমিয়েল বুলি কোৱা হয়, কনষ্টেণ্ট পলিনোমিয়েল, টু মাইনাছ ফাইভ ছেভেন নাম্বাৰবিলাক এইবিলাক কনষ্টেণ্ট পলিনোমিয়েল বুলি কোৱা হয়, ঠিক আছে? মনোমিয়েল, মনোমিয়েল মানে এটা টাৰ্ম থাকিলে মনোমিয়েল হ'ব, যেনে থ্ৰী এক্স ফাইভ এক্স থ্ৰী ৱাই স্কুৱেৰ ৱাই কিউব, এইবিলাক এটা এটা টাৰ্ম আছে, এটা এটা টাৰ্ম থাকিলে কি হ'ব? এইটো মনোমিয়েল হ'ব, আৰু দুটা টাৰ্ম থাকিলে এইটো হ'ব বাইনোমিয়েল, যেনে থ্ৰী ৱাই প্লাছ ওৱান ইয়াতে দুটা টাৰ্ম আছে, থ্ৰী ৱাই স্কুৱেৰ প্লাছ ৱাই ইয়াতে দুটা টাৰ্ম আছে, থ্ৰী ৱাই কিউব প্লাছ ৱাই স্কুৱেৰ ইয়াতে দুটা টাৰ্ম আছে, গতিকে এইটো হ'ব বাইনোমিয়েল, আৰু ট্ৰাইনোমিয়েলৰ কাৰণে তিনিটা টাৰ্ম লাগিব, থ্ৰী ৱাই স্কুৱেৰ প্লাছ টেন ৱাই প্লাছ ছেভেন ইয়াতে তিনিটা টাৰ্ম আছে, আৰু সেইটো কাৰণে এইটো ট্ৰাইনোমিয়েল হ'ব, ইয়াতে আছে ফাইভ ৱাই কিউব প্লাছ এইট ৱাই স্কুৱেৰ প্লাছ ট্ৰাইছ ৱাই ইয়াতে তিনিটা টাৰ্ম আছে, গতিকে এইটো ট্ৰাইনোমিয়েল হ'ব, ঠিক আছে? ডিগ্ৰী, হায়েষ্ট পাৱাৰ অফ পলিনোমিয়েল, মানে হায়েষ্ট পাৱাৰ যোনটো থাকিব সেইটো আগত লিখিব লাগিব আমি, মাইনাছ টু এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স প্লাছ থ্ৰী, তো এইটো ভেৰিয়েবলৰ যোনটো হায়েষ্ট পাৱাৰ আছে এইটো পাৱাৰ হ'ল এক্সৰ পাৱাৰটো হৈ আছে টু, এইটো হায়েষ্ট আছে, গতিকে এইটো আমি আগত লিখিম, তাৰপিছত আমি ফাইভ এক্স লিখিম, তাৰপিছত থ্ৰী লিখিম, ঠিক আছে? যেনে এক্সাম্পল, মানে হায়েষ্ট পাৱাৰ পৰা, হায়েষ্ট পাৱাৰ পৰা আমি লোৱেষ্ট পাৱাৰলৈকে যাব লাগিব, মানে ডিক্ৰিজিং ৱাৰ্ডত যাব লাগিব, ঠিক আছে? যেনে এক্সাম্পল, থ্ৰী এক্স টু দি পাৱাৰ ফাইভ প্লাছ টু এক্স টু দি পাৱাৰ ছিক্স প্লাছ ছেভেন এক্স টু দি পাৱাৰ টু, তো আমি ইয়াতে কি লিখিম? টু এক্স টু দি পাৱাৰ ছিক্স লিখিম আগতে, তাৰপিছত লিখিম আমি থ্ৰী এক্স টু দি পাৱাৰ ফাইভ প্লাছ ছেভেন এক্স স্কুৱেৰ, মানে ডিক্ৰিজিং ৱাটৰ গৈ থাকিব, মানে পাৱাৰটো, পাৱাৰবিলাক ডিক্ৰিজিং ৱাটৰ গৈ থাকিব, ঠিক আছে? নেক্সটত আছে এইটো লিনিয়াৰ পলিনোমিয়েল, লিনিয়াৰ পলিনোমিয়েলটো হৈছে ইয়াৰ জেনেৰেল ফৰ্ম যোনটো আছে এইটো হ'ল এ এক্স প্লাছ বি ফৰ্মত থাকে, ঠিক আছে? এ এক্স প্লাছ বি ফৰ্মত, মানে ইয়াতে এক্সাম্পলটো যে লিখিছোঁ, তো এৰ ঠাইত আমি কি লিখিছোঁ? থ্ৰী লিখিছোঁ, থ্ৰী এক্স আছে, তাৰপিছত কি আছে? বি ঠাইত আমি ফ'ৰ লিখিছোঁ, ঠিক আছে? তো থ্ৰী এক্স প্লাছ ফ'ৰ, তো এইটো জেনেৰেল ফৰ্ম হয়, আৰু ইয়াতে টু এক্স লিখিছোঁ, মানে এটো লৈছোঁ আমি টু, তাৰপিছত আছে এক্স প্লাছ বিটো আমি জিৰ' লৈছোঁ, গতিকে আমি এইটো টুৱাইছ এক্স বুলি লৈছোঁ, ঠিক আছে? তো এইটো জেনেৰেল ফৰ্ম হয়, আৰু ইয়াৰ পাৱাৰটো কি
কি আছে আমি জানো ইয়াতে একো নাই মানে ওয়ান আছে ঠিক আছে তো ওয়ান আছে মানে এটু লিনিয়ার পলিনোমিয়াল হবো তো ইয়াতে সব একটু জেনারেল ফর্ম হয় জেনারেল ফর্মের একটু এক্সাম্পল হয় ঠিক আছে তো ইয়াতে ইয়ারে পাওয়ার টু আছে টু তো টু পাওয়ার টু থাকার কারণে এটু কি হয়েছে কোয়াড্রেটিক পলিনোমিয়াল হয়েছে ঠিক আছে আর কিউবিক পলিনোমিয়ালটো হবো কারণে পাওয়ারটা কি লাগিব কিউব লাগিব এটু জেনারেল ফর্ম হয় আর ইয়ার পাওয়ারটো কি থাকিব লাগিব থ্রি থাকিব লাগিব মানে কিউব হবো লাগিব তো কিউব হলে এটু কিউবিক পলিনোমিয়াল মানে পাওয়ারটো থ্রি থাকিব লাগিব ঠিক আছে আর কোয়াড্রেটিক হবো কারণে পাওয়ারটো টু থাকিব লাগিব আর লিনিয়ার হবো কারণে পাওয়ারটো ওয়ান থাকিব লাগিব ঠিক আছে